বৰ্তমান উপস্থিত আছোঁ খুমটাই বিধানসভা সমষ্টিৰ খুমটাই গাঁও পঞ্চায়তৰ হালধিবাৰী বগৰণী গাঁৱত আপোনালোকে দেখিছে ইয়াত স্কুলীয়া ছাত্ৰ ছাত্ৰী যাবলৈ অসুবিধা হৈছে ইয়াত এটা ফেভাৰ ব্লক ৰাস্তা এই ফেভাৰ ব্লক ৰাস্তাৰ ওপৰেদি এই পানী হৰ হৰাই বাগৰি গৈছে হাজাৰ হাজাৰ কৃষকৰ কৃষিভূমি ইতিমধ্যে বানৰ কবলত পৰিছে বানপানীৰ ফলত হাজাৰ হাজাৰ কৃষকৰ কৃষিভূমি এই বানৰ কবলত পৰিছে তাৰোপৰিও বিভিন্ন কৃষক ৰাইজৰ ঘৰ বা জনসাধাৰণৰ ঘৰৰ ভেটিত ঘৰৰ ভিতৰত পানী সোমাই গৈছে মোৰ এটা অনুভৱ হৈছে অসম চৰকাৰৰ যিটো জলসম্পদ বিভাগ আছে সেই জলসম্পদ বিভাগটোৱে কোনো কাম কৰা নাই কোনো বান নিয়ন্ত্ৰণ কৰিব পৰা নাই সেই অসম চৰকাৰৰ যিটো জলসম্পদ বিভাগ সেইটো বৰ্তমান জলবিপদ বিভাগলৈ পৰিণত হৈছে মই পুনৰ কৈছোঁ অসম চৰকাৰৰ যিটো জলসম্পদ বিভাগ আছে বৰ্তমান এইটো জলবিপদ বিভাগলৈ পৰিণত হৈছে ধনচিৰ এই বাহনি পানীয়ে ইতিমধ্যে হাজাৰ হাজাৰ কৃষকৰ ভূমিৰ লগতে মানুহৰ ঘৰৰ ভিতৰত পানী সোমাইছে ঘৰসমূহ ডুব গৈছে সেয়েহে জলসম্পদ বিভাগটোক আমি জলবিপদ বিভাগ হিচাপে আখ্যা দিছোঁ